নির্বাচন এক্সপ্রেসলৈ স্বাগতম স্টুডিওত মই পাপৰি আৰু অৱশেষত গান্ধি পৰিয়ালৰ দুৰ্গখ্যাত আমেথি ৰায়বেৰেলী কংগ্ৰেছ পাৰ্টি ঘোষণা কৰা হ'ল 20 মে'ত নিৰ্বাচন হ'বলগীয়া সমষ্টি দুটাৰ আজি মনোনয়ন দাখিলৰ অন্তিমটো দিন মনোনয়ন দাখিলৰ অন্তিম দিনা পুৱা কংগ্ৰেছে সমষ্টি দুটাত পাৰ্টি ঘোষণা কৰিছে ৰায়বেৰেলীত ৰাহুল গান্ধীক পাৰ্টিত্ব দিয়াৰ বিপৰীতে আমেথিৰ পৰা পাৰ্টিত্ব দিয়া হৈছে কিশোৰী লাল শৰ্মাক 2019 চন পৰ্যন্ত আমেথিক প্ৰতিনিধিত্ব কৰা ৰাহুল গান্ধীৰ ঘনিষ্ঠ কংগ্ৰেছ নেতা কিশোৰী লাল শৰ্মা গান্ধী পৰিয়ালৰ দুৰ্গ স্বৰূপ উত্তৰ প্ৰদেশৰ আমেথি আৰু ৰায়বেৰেলীক সমগ্ৰ দেশবাসীৰে দৃষ্টি নিবদ্ধ হৈ আছে আমেথি সমষ্টিৰ পৰা যোৱাবাৰৰ প্ৰতিনিধি তথা কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে ইতিমধ্যে মনোনয়ন দাখিল কৰিছে আৰু আমেথিৰ পৰা এইবাৰো ৰাহুল গান্ধীৰ নাম উচ্চাৰিত হৈ আছিল যদিও শেষ পৰ্যন্ত আমেথিৰ বিপৰীতে 2019 চনত মাতৃ ছোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বেৰেলীত ৰাহুল গান্ধীক প্ৰাৰ্থিত্ব দিছে কংগ্ৰেছে আনহাতে এইবাৰ কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ভবা হৈছিল ৰায়বেৰেলীৰ পৰাই প্ৰিয়ংকাই প্ৰতিদ্বন্দ্বিতা কৰিব বুলি চৰ্চাও চলিছিল যদিও প্ৰিয়ংকাক পাৰ্থিত্ব দিয়া নহ'ল ৰায়বেৰেলী সমষ্টিত বিজেপিয়েও পাৰ্টীৰ নাম ঘোষণাৰ বাবে বহু সময় লৈছিল কংগ্ৰেছ পাৰ্টী ঘোষণালৈ বাট চাইছিল যদিও 2 মে'ত পৰ্যন্ত পাৰ্টীৰ নাম ঘোষণা নকৰাত বিজেপিয়ে বৃহস্পতিবাৰে পাৰ্টীৰ নাম ঘোষণা কৰে দিনেশ প্ৰতাপ সিং ৰায়বেৰেলী বিজেপিৰ পাৰ্টী লক্ষণীয়ভাৱে দিনেশ প্ৰতাপ সিঙে 2018 চনত কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰিছিল দিনেশ প্ৰতাপ সিঙে 2019 চনৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি ছোনিয়া গান্ধীৰ হাতত পৰাস্ত হৈছিল তেওঁ ইতিমধ্যে আমি কৈছোঁ এই গোটেই কথাখিনি সামৰি পুনৰ এবাৰ এইখিনি উল্লেখ কৰিব বিচাৰিছোঁ যে গান্ধী পৰিয়ালৰ দুৰ্গখ্যাত আমেথি আৰু ৰায়বেৰেলীত কংগ্ৰেছে পাৰ্টী ঘোষণা কৰিলে অৱশেষত কাৰণ যিহেতু এই দুটা সমষ্টিত আৰু বিশেষকৈ যিহেতু দুৰ্গখ্যাত গতিকে তাকে লৈ যথেষ্টখিনি চৰ্চা চলি আছিলে 20 মে'ত নিৰ্বাচন হ'বলগীয়া সমষ্টি দুটাৰ মনোনয়ন পত্ৰৰ দাখিলৰ আজি অন্তিমটো দিন আৰু আজি পুৱা কংগ্ৰেছে সমষ্টি দুটাত প্ৰাৰ্থী ঘোষণা কৰিলে ৰায়বেৰেলীত ৰাহুল গান্ধীৰ পাৰ্থিত্ব প্ৰদান কৰা হৈছে তেওঁ ৰায়বেৰেলীৰ পৰা যুঁজ দিব আমেথিৰ পৰা পাৰ্থিত্ব দিয়া হৈছে কিশোৰী লাল শৰ্মাক 2019 চন পৰ্যন্ত আমেথিক প্ৰতিনিধিত্ব কৰা ৰাহুল গান্ধীৰ ঘনিষ্ঠ কংগ্ৰেছ নেতা হৈছে কিশোৰী লাল শৰ্মা গান্ধী পৰিয়ালৰ দুৰ্গ স্বৰূপ উত্তৰ প্ৰদেশৰ আমেথি আৰু ৰায়বেৰেলীক সমগ্ৰ দেশবাসীৰে দৃষ্টি নিবদ্ধ হৈ আছিল আৰু আজি এইদৰে তেওঁলোকে পাৰ্টীৰ নাম ঘোষণা কৰিছে গান্ধী পৰিয়ালৰ দুৰ্গখ্যাত আমেথি 2019 চনত স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছিল ৰাহুল গান্ধী বিপৰীতে ছোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বেৰেলী সমষ্টিত এইবাৰ ৰাহুল গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব 2002 চনৰে পৰা 2019 চন পৰ্যন্ত সমষ্টিটো প্ৰতিনিধিত্ব কৰিছিল ৰাহুল গান্ধীয়ে 2019 চনত স্মৃতি ইৰাণীৰ হাতত 55,000 ভোটৰ ব্যৱধানত ৰাহুল গান্ধী পৰাস্ত হৈছিল ৰাহুলৰ পূৰ্বে 1999 চনত ছোনিয়া গান্ধীয়ে আমেথি প্ৰতিনিধিত্ব কৰাৰ বিপৰীতে 1984, 1989 আৰু 1991 নিৰ্বাচনত আমেথিৰ পৰা ৰাজীৱ গান্ধীয়ে জয়লাভ কৰিছিল ৰাজীৱ গান্ধীৰ পূৰ্বে 1980 চনত আমেথিৰ পৰা জয়লাভ কৰিছিল সঞ্জয় গান্ধীয়ে এনেদৰে কেইবাটাও দশক ধৰি গান্ধী পৰিয়ালৰ দুৰ্গ হৈ থকা আমেথি এতিয়া বিজেপি তথা স্মৃতি ইৰাণীৰ দখলত একেদৰে ৰায়বেৰেলী সমষ্টিও গান্ধী পৰিয়ালৰ দুৰ্গ হিচাপে পৰিচিত ছোনিয়া গান্ধীয়ে ইতিমধ্যে লোকসভা এৰি ৰাজ্যসভাৰ সাংসদ হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছে 1952-57 চনত ৰায়বেৰেলী সমষ্টিত ফিৰোজ গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল 1967, 1971, 1980 চনত প্ৰতিদ্বন্দ্বিতা কৰি জয়লাভ কৰিছিল ইন্দিৰা গান্ধীয়ে আনহাতে 2004 চনৰ নিৰ্বাচনৰ পৰা 2019 চনৰ নিৰ্বাচন পৰ্যন্ত ৰায়বেৰেলী সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি আহিছে ছোনিয়া গান্ধী এই সমষ্টিটোত স্বাধীনতাৰ পাছত মাত্ৰ 3 বাৰহে কংগ্ৰেছে হেৰুৱাইছে 1977 চনত জনতা দলে দখল কৰাৰ বিপৰীতে 1996 আৰু 1998 চনৰ নিৰ্বাচনত বিজেপিৰ অশোক শৰ্মাই জয়লাভ কৰিছিল আৰু আমেথি সমষ্টিৰ পৰা কংগ্ৰেছৰ নাম ঘোষণাৰ পাছতে কংগ্ৰেছ পাৰ্টী কিশোৰী লাল শৰ্মাই মনোনয়ন দাখিল কৰাৰ যাত্ৰা দাখিল কৰিছে আৰু লগতে আজিয়ে সমষ্টিটোত মনোনয়ন দাখিলৰ অন্তিমটো দিন আমি জনাম আৰু তেওঁলোকৰ ভাষ্যসমূহ আমি আগবঢ়াম আৰু প্ৰথম অৱস্থাত যিহেতু প্ৰিয়ংকা গান্ধীৰ নাম চৰ্চালৈ আহিছিল বা বহুখিনি কথাই চৰ্চালৈ আহিছিল প্ৰকৃততে সেই সময়খিনিত আৰু কিন্তু এতিয়া গোটেই যদি আমি চাওঁ তেতিয়াহ'লে যেনেধৰণে আচলতে ইয়াত এটা নতুনকৈ তেওঁলোকে ষ্ট্ৰেটেজি হয়তো তৈয়াৰ কৰিলে যে ৰায়বেৰেলী তেতিয়া ৰাহুল গান্ধীয়ে যুঁজ দিব আৰু ইয়াকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিজেপিৰ মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নোহোৱা নহয় সেই প্ৰতিক্ৰিয়াসমূহো আমি আগবঢ়াম বিশেষকৈ স্মৃতি ইৰাণীয়ে কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সেয়াও আমি আগবঢ়াম দুৰ্গখ্যাত বুলি কোৱাই হয় কংগ্ৰেছৰ আমেথি আৰু ৰায়বেৰেলী আৰু কিশোৰী লাল শৰ্মাৰ কথা কৈছোঁ আমি যে আমেথিৰ পৰা খেলিব এতিয়া ৰায়বেৰেলী প্ৰতিনিধিত্ব কৰিছিল এটা সময়ত ফিৰোজ গান্ধীয়ে কৰিছিল ইন্দিৰা গান্ধীয়ে কৰিছিলে গতিকে দুৰ্গখ্যাত ৰায়বেৰেলী হৈছে কংগ্ৰেছৰ দুৰ্গ ৰায়বেৰেলী 2000 আমি তেনেধৰণে চাওঁ তেতিয়াহ'লে কিমান কিমান চনত 2002, 2019লৈকে 2002ৰ পৰা ৰাহুলৰ দখলতে আছিলে আৰু ইফালে ছোনিয়া গান্ধীয়ে 1999ত আমেথিৰ পৰা জয়লাভ কৰিছিলে গতিকে তেনেক্ষেত্ৰত এই দুই দুৰ্গ আমেথি আৰু ৰায়বেৰেলীত আৰু এতিয়া দিয়া হৈছে বিজেপি কিছু অপেক্ষা কৰিলে প্ৰকৃততে ৰায়বেৰেলীত কাক দিয়া হ'ব কিন্তু অৱশেষত
সিদ্ধান্ত গ্রহণ করা হল আর আজির দিনটা আমি কিছু দৃশ্যাংশ এই মুহূর্তে দেখাইছো এয়া মনোনয়ন যাত্রা মনোনয়ন পত্র দাখিল করার সময় মনোনয়ন যাত্রায় রায়বেরেলিত রাহুল গান্ধীর মনোনয়ন যাত্রার কিছু ভিজুয়ালস আমি দেখাই গেছো আর ইফালে আমি সমানে সমানে দেখাই গেছো গ্রাফিক্সের সহায় সেখানে নাম যে রায়বেরেলি আমেথির যুজর সন্দর্ভত সবিশেষ সবিস্তারে এফালে আমি স্ক্রিনত দেখাইছো এয়া হয়েছে রায়বেরেলিত রাহুল গান্ধীর মনোনয়ন পত্র দাখিলের সময়সার এক দীঘলিয়া তাত রেলি উলিওয়া হয় যথেষ্ট সংখ্যক কর্মী কংগ্রেস কর্মী তাত উপস্থিত হয়ে এনে ধরনের এই রেলিত অংশগ্রহণ করে আর ইফালে আমেথি সমষ্টির কংগ্রেসের নাম ঘোষণার পাশতে কংগ্রেস প্রার্থী কিশোরী লাল শর্মার মনোনয়ন দাখিল যাত্রা আজি সেয়া দৃশ্য আমি দেখো মনোনয়ন পত্র দাখিলের সময়সত আজি সমষ্টির মনোনয়ন দাখিল করেছে মনোনয়ন পত্র দাখিল করেছে আজি অন্তিমটো দিন যেহেতু আমেথির খেলিব খেলিব আর ঘনিষ্ঠ যথেষ্ট রাহুল গান্ধীর ঘনিষ্ঠ যথেষ্ট মনোনয়ন পত্র দাখিলের কিছু মুহূর্ত আগবাইছে कि हम सबके नेता आदरणीय राहुल जी निश्चित तौर से उत्तर प्रदेश से चुनाव लड़ें और अमेठी रायबरेली दोनों ही परिवार है दोनों ही रिश्ते हैं आप देखेंगे रायबरेली से राहुल जी हैं और अमेठी से किशोरी लाल जी जो निश्चित तौर से लगातार जनता की सेवा करने वाले जनता के बीच में रहने वाले और पार्टी के कार्यकर्ताओं को पार्टी के एक एक मतलब उस अमेठी और रायबरेली के गाँव को भी जानने वाले लोग वहाँ पर सामने हैं मैं सबसे धन्यवाद देना चाहूँगा अपने राष्ट्रीय अध्यक्ष जी को पूरे सीसी की जो हमारी कमेटी है जिन्होंने राहुल जी को ले आकर रायबरेली से चुनाव लड़ना उनका हुआ और रायबरेली एक परंपरागत सीट जहाँ पर विकास हमेशा रहा हमेशा विकास का कार्य हुआ अमेठी के अंदर भी वही हाल है मैं समझता हूँ कि दोनों ही जगह से बहुत ही पारिवारिक रिश्ता है गांधी परिवार का कांग्रेस का इसलिए आप देखिए सबसे विश्वस्त और अपने एकदम नज़दीकी किशोरी लाल जी को चुनाव अमेठी से लड़ाया गया मैं आदरणीय आप नेता राहुल जी को जीत की अग्रिम शुभकामनाएं देता हूँ और निश्चित तौर से उनके लड़ने से पूरे देश का माहौल पूरे देश के अंदर एक माहौल पूरी तरीके से जो पहले ही बदला था और मजबूती से खड़ा हो गया है আমেথির পলাল রাহুল গান্ধী আমেথিত রাহুল গান্ধীয়ে নির্বাচন নেখেলার সিদ্ধান্ত গ্রহণের পিছতে তীব্র কটাক্ষ কেন্দ্রীয় মন্ত্রী স্মৃতি ইরানী বিগত নির্বাচন আমেথিত রাহুলক পরাস্ত করে সংবাদ শিরখলে আসছিল অভিনয়ের রাজনীতি অহা স্মৃতি ইরানী মেহমানো কা স্বাগত হম লোক অতিথিওকে স্বাগত মে কোই কসর ছোড়েঙ্গে নাহি ইতনাই কহ দু कि अमेठी से गांधी परिवार का ना लड़ना इस बात का संकेत है कि कांग्रेस पार्टी चुनाव में एक वोट पड़ने से पहले ही अमेठी से अपना हार स्वीकार कर चुकी है क्योंकि अगर उन्हें लगता कि यहाँ जीत की कोई भी गुंजाइश है तो वो यहाँ से लड़ते अपने प्रॉक्सी को ना लड़ाते এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল কৰেক্ট তো একেটাই কথা প্ৰযোজ্য হ'ব প্রিয় দর্শক অনাগত সময়ত এই সংরক্ষণের গোটেই প্রক্রিয়াটো কেনেদরে আগবাড়ায় সেয়া লক্ষণীয় হব সংরক্ষণের ব্যবস্থা করা হয়েছে পিছপরা লোকসকলক লেভেল প্লেয়িং এটা ফিল দিবলৈ যাতে মূল সুঁতির আন আন সম্প্রদায়ের লোকসকলের সঙ্গে সমানে ফেৰ মাৰি আগবাঢ়ি যাব পাৰে আর দেশত চাকরির ক্ষেত্রত বা শিক্ষার ক্ষেত্রত সমতা এটা স্থাপন হয় প্রতিটো সম্প্রদায়ের লোকে যাতে সমভাবে আগবাঢ়ি যাব পাৰে আর ইকুয়েল অপরচুনিটি পায় সমানেই সুযোগ লাভ করে আগবাড়ি যাবলে সেই কারণে সংরক্ষণের ব্যবস্থা প্রথমত 10 বছরের কারণে সেই ব্যবস্থা করা হয়েছিল কিন্তু তারপর এই ব্যবস্থাক বহাই আজিও চলি আছে যদিহে কোনো একটা সম্প্রদায় যা 50 বছরে সেই সুযোগ গ্রহণ করে আগবাড়ি গল
চিডুল কাষ্ট বা চিডুল ট্ৰাইবত অন্তৰ্ভুক্ত হোৱাৰ কাৰণে তেওঁ আগবাঢ়ি গ'ল। আগবাঢ়ি মূল সুঁতি আনান আগবঢ়া সম্প্ৰদায়ৰ লোকসকলৰ সৈতে সহৱস্থান গ্ৰহণ কৰিলে তেওঁৰ সন্তানে পুনৰ সেই এছ টি এছ চি বা অ' বি চিৰ সুবিধা পাব লাগেনে, ইও এক প্ৰাসংগিক প্ৰশ্ন। প্ৰিয় দৰ্শক, এই আছিল আমাৰ বিশ্লেষণ, মুছলমানসকলে সংৰক্ষণ পাব লাগেনে, সংবিধানে কি কয়, বিশ্লেষণ আগবঢ়ালোঁ। আপোনালোকে কিভাবে আপোনালোকৰ মন্তব্য জানিব বিচাৰিম মুছলমানক সংৰক্ষণ দিয়াৰ সন্দৰ্ভত বা এনেই ভাৰতবৰ্ষত সামগ্ৰিকভাৱে সংৰক্ষণ ব্যৱস্থাটোৰ সন্দৰ্ভত আপোনালোকে মন্তব্য আগবঢ়াব পাৰে। বিষয়টো যথেষ্ট জটিল, এই বিষয়টোত সোমাই আছে বহুকেইটা সংবিধানৰ অনুচ্ছেদ, বহুকেইটা উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক জাজমেণ্ট, বহুকেইটা কনষ্টিটিউচনেল অৰ্ডাৰ, বহুকেইখন আইন আৰু সেই আইনৰ যোগেদি গঠন হোৱা বহুকেইখন কমিছন সোমাই আছে। আৰু নতুনকৈ যদি কোনোবা এটা সম্প্ৰদায় চিডুল ট্ৰাইবত অন্তৰ্ভুক্ত হ'ব লাগে তেতিয়াহ'লে ৰাজ্য চৰকাৰ এখনে, যিখন ৰাজ্যত সেই জনগোষ্ঠীটোৱে বসবাস কৰে, সেই ৰাজ্য চৰকাৰখনে ৰেকমেণ্ডেশ্যন পঠিয়াব লাগিব। নেশ্যনেল কমিছন ফৰ এছ টি এছ টিৰ বা এছ চিৰ, যদিহে এছ টি মৰ্যাদা বিচাৰিছে, নেশ্যনেল কমিছন ফৰ এছ টি অনুমোদন লাগিব। অনুমোদন লগাৰ পিছত, অনুমোদন লাভ কৰাৰ পিছত আৰ জি আই সোমাই পৰে, ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়া, তেওঁলোকৰ অনুমোদন লাগিব। তাৰপিছত গোটেই বিষয়টো কেবিনেটলৈ যায়, কেবিনেটৰ এপ্ৰুভেলৰ পিছত যি বিধেয়কখন সদনৰ মজিয়াত উত্থাপন হয়, আৰু তাৰপিছত গৃহীত হোৱাৰ পিছত ৰাষ্ট্ৰপতিৰ ছিগনেচাৰৰ পিছত সেই সম্প্ৰদায়টোৱে এছ টিৰ মৰ্যাদা লাভ কৰে, এইটোৱে প্ৰক্ৰিয়া। কিন্তু ৰাষ্ট্ৰপতিয়ে নিজাববীয়াকৈ 341 অনুচ্ছেদৰ ছেকশ্যন 1 যোগেদি ৰাষ্ট্ৰপতিয়েও নটিফাই কৰিব পাৰে এছ টি বা এছ চি কোন অন্তৰ্ভুক্ত হ'ব পাৰে বা কোন অন্তৰ্ভুক্ত হ'ব নোৱাৰে, তেনেধৰণৰ অন্তৰ্ভুক্তিৰ ক্ষমতা ৰাষ্ট্ৰপতিকো দিয়া আছে। গতিকে সেইধৰণে গোটেইবোৰ বিষয়বোৰ আগবাঢ়িছে। প্ৰিয় দৰ্শকে ৰিব লাগিব, এই সন্দৰ্ভত আপোনালোকৰ মন্তব্য আগবঢ়াব পাৰে। আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। নিৰ্বাচনৰ সময়ত এই বিষয়টোৱে শিৰোনাম দখল কৰাৰ কাৰণে এক বিশ্লেষণ আগবঢ়োৱাৰ অৱকাশ পালোঁ। মন্তব্য কৰিব, চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ। ৰাজ্যত কলেৰা মহামাৰীৰ সংক্ৰমণ, ডিব্ৰুগড়ত ধৰা পৰিছে আক্ৰান্ত ৰোগী, অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন কেইবাজনো, ৰাজ্যত ভয়ংকৰ ভয়াৱহ ৰূপ ল'ব নেকি কলেৰা মহামাৰীয়ে, কলেৰা মহামাৰীত এই পৰ্যন্ত ডিব্ৰুগড়ত আক্ৰান্ত হৈছে কেইবাজনো লোক, আক্ৰান্ত প্ৰতিজনৰ দেহত ধৰা পৰিছে ভাইব্ৰিঅ' কলেৰী বীজাণু। এই কথা আনুষ্ঠানিকভাৱে যদিও বা ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগে প্ৰকাশ কৰা নাই, কিন্তু প্ৰকাশ কৰিছে এগৰাকী চিকিৎসকে। চিকিৎসা মহাবিদ্যালয়খনত বৃদ্ধি পোৱা আক্ৰান্তৰ সংখ্যাক লৈ উদ্বিগ্ন অসম চিকিৎসা মহাবিদ্যালয়ৰ জ্যেষ্ঠ চিকিৎসক শ্ৰীমন্ত মাধৱ। জ্যেষ্ঠ চিকিৎসকগৰাকীয়ে জনতাৰ সজাগ সচেতনতাৰ প্ৰতি লক্ষ্য ৰাখি সামাজিক মাধ্যমত প্ৰকাশ কৰিছে এক বিশেষ পোষ্ট। কলেৰাৰ এই ভয়ংকৰ সংক্ৰমণৰ পৰা আপুনি হাত সাৰিবলৈ আপুনি হ'ব লাগিব সজাগ আৰু সচেতন। বিশেষজ্ঞ চিকিৎসকৰ মতে দূষিত খাদ্য, মাখি আৰু অপৰিষ্কাৰ স্থানৰ খাদ্য গ্ৰহণ নকৰিব, খাদ্য গ্ৰহণৰ সময়ত ধুই স্বচ্ছ নিকাভাৱে গ্ৰহণ কৰিব, হাত মুখ ধোৱাৰ লগতে গৰম গৰম খাদ্য গ্ৰহণ কৰিবলৈ আহ্বান জ্যেষ্ঠ চিকিৎসকগৰাকীৰ। একমাত্ৰ মানৱ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি জনতাৰ সজাগ সচেতনতাৰ বাবে বিশিষ্ট চিকিৎসকগৰাকীয়ে প্ৰকাশ কৰিছে এই কথা। ইমানেই নহয়, জনতাই এই ৰোগ প্ৰতিৰোধ কৰিবলৈ পৰাপক্ষত বাহিৰত খাদ্য গ্ৰহণ নকৰিবলৈ আহ্বান। বাহিৰত খাব লগা হলেও নতুনকৈ ৰন্ধা গৰম খাদ্যহে গ্ৰহণ কৰিব, নৰন্ধা বস্তু যেনে ছাত্ৰীজাতীয় বস্তু নাখাব, খোৱা অথবা ৰন্ধাৰ আগত আৰু পৰিৱেশনৰ আগত ভালদৰে চাবোনেৰে হাত ধুবলৈ আহ্বান, খোৱা বাচন বৰ্তন ভালদৰে ধুইহে খাব, খাদ্য আৰু খোৱা বাচন বৰ্তনত মাখি পৰিবলৈ নিদিব, উতলাই ঠাণ্ডা কৰা বা শোধিত পানীহে খাব। বিশিষ্ট চিকিৎসকগৰাকীৰ এনে পৰামৰ্শ গ্ৰহণ কৰাৰ লগতে যদি কোনো লোকৰ দেহত ভাইব্ৰিঅ' কলেৰী ৰোগৰ লক্ষণ দেখা পায় তেন্তে ততাতৈয়াকৈ চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিবলৈ আহ্বান জ্যেষ্ঠ চিকিৎসকগৰাকীয়ে। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সাৱধান, ৰাজ্যত কলেৰা মহামাৰীৰ সংক্ৰমণ, ডিব্ৰুগড়ত ধৰা পৰিছে আক্ৰান্ত ৰোগী, অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন কেইবাজনো, ৰাজ্যত ভয়ংকৰ ভয়াৱহ ৰূপ ল'ব নেকি কলেৰা মহামাৰীয়ে, কলেৰা মহামাৰীত এই পৰ্যন্ত ডিব্ৰুগড়ত আক্ৰান্ত হৈছে কেইবাজনো লোক, আক্ৰান্ত প্ৰতিজনৰ দেহত ধৰা পৰিছে ভাইব্ৰিঅ' কলেৰী বীজাণু। এই কথা আনুষ্ঠানিকভাৱে যদিও বা
রাজ্য সরকারের স্বাস্থ্য বিভাগে প্রকাশ করা নাই, কিন্তু প্রকাশ করেছে এগারী চিকিৎসকে। চিকিৎসা মহাবিদ্যালয়খনত বৃদ্ধি পোৱা আক্ৰান্তৰ সংখ্যাক লৈ উদ্বিগ্ন অসম চিকিৎসা মহাবিদ্যালয়ৰ জ্যেষ্ঠ চিকিৎসক শ্ৰীমন্ত মাধৱ। জ্যেষ্ঠ চিকিৎসকগৰাকীয়ে জনতাৰ সজাগ সচেতনতাৰ প্ৰতি লক্ষ্য ৰাখি সামাজিক মাধ্যমত প্ৰকাশ কৰিছে এক বিশেষ পোষ্ট। কলেৰাৰ এই ভয়ংকৰ সংক্ৰমণৰ পৰা আপুনি হাত সাৰিবলৈ আপুনি হ'ব লাগিব সজাগ আৰু সচেতন। বিশেষজ্ঞ চিকিৎসকৰ মতে দূষিত খাদ্য, মাখি আৰু অপৰিষ্কাৰ স্থানৰ খাদ্য গ্ৰহণ নকৰিব। খাদ্য গ্ৰহণৰ সময়ত ধুই স্বচ্ছ নিকাভাৱে গ্ৰহণ কৰিব। হাত মুখ ধোৱাৰ লগতে গৰম গৰম খাদ্য গ্ৰহণ কৰিবলৈ আহ্বান জ্যেষ্ঠ চিকিৎসকগৰাকীয়ে। একমাত্ৰ মানৱ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি জনতাৰ সজাগ সচেতনতাৰ বাবে বিশিষ্ট চিকিৎসকগৰাকীয়ে প্ৰকাশ কৰিছে এই কথা। ইমানেই নহয়, জনতাই এই ৰোগ প্ৰতিৰোধ কৰিবলৈ পৰাপক্ষত বাহিৰত খাদ্য গ্ৰহণ নকৰিবলৈ আহ্বান। নির্বাচনত জিকিলে অসমত মাদ্রাসা খোলার হুঙ্কার বদরুদ্দিন আজমলৰ। ভোটারক আকর্ষিত করবলে গই অসমত 720খন মাদ্রাসা খোলার প্রতিশ্রুতি বদরুদ্দিন আজমলৰ। মুখ্যমন্ত্রীক মাদ্রাসা বন্ধ করাক লৈ আজমলে দিলে চ্যালেঞ্জ। মুখ্যমন্ত্রী বন্ধ করা মাদ্রাসা মই খুলিম চ্যালেঞ্জ করেছো বলে কলে আজমলে। নির্বাচনী সভাত এবার দেখা গল আজমলৰ ব্যতিক্রমী রূপ। ধুবুরীবাসীক সুর কংগ্রেস দলের পৰা রক্ষা করা বলে আল্লাহর ওসর দোয়া করলে নির্বাচনী সভার মাজত। মাদ্রাসা যদি ভাঙ্গি আমি বানাইতেছি, আমার বাপ ফকির নাকি, আমার আব্বা আজমল শেখ না ভিকারি, আজমল শেখের মাদ্রাসা ভাঙ্গিয়া বানানি, তার ভাই হেমন্ত বিশ্ব শর্মা মাদ্রাসা বন্ধ করছে। আমি চ্যালেঞ্জ করতেছি, আগেও করছি, এই মাদ্রাসা গুলা আমি জিতার পরে 730টা মাদ্রাসা আমি খুলেই মনসা। তৃতীয় পর্যায়ের নির্বাচনের বাবে মুখ্যমন্ত্রী ধারাবাহিক নির্বাচনী প্রচার অব্যাহত আছে। আজি কোকরাঝার আর বরপেটা সমষ্টির 4খন নির্বাচনী সভা, বজালি আর পাকাবেট বাড়িত মিত্রজোটের প্রার্থী ফণীভূষণ চৌধুরীর হয়ে মুখ্যমন্ত্রীর জনসভা, বিয়লি কোকরাঝারের সালাকাটি জারেগাঁওত ইউপিপিএলের জয়ন্ত বসুমতারীর হয়ে ভাগ লব নির্বাচনী প্রচারত। সন্ধ্যা কোকরাঝার শহরত এক রোড শোত অংশগ্রহণ করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। তৃতীয় পর্যায়ের নির্বাচনের ভোট গ্রহণের পূর্বে রথী মহারথী তীব্র প্রচার অভিযান। এক নং কোকরাঝার সমষ্টির অন্তর্গত নবগঠিত বাঁওখুঙ্গি বিধানসভা সমষ্টির ধীর বিলত বিজেপি মিত্রজোটের প্রার্থী তথা ইউপিপিএলের প্রার্থী জয়ন্ত বসুমতারীর হয়ে নির্বাচনী প্রচার চলায় বেতিয়ার প্রধান প্রমোদ বড়ো। জনসভালয় সকলো শ্রেণীর লোকে হিলদোল ভাঙি ওলাই আহে। প্রচার সভাত বিপিএফক সমালোচনা করে কলে বিগত 17 বছরে সংখ্যালঘু জনসাধারণের আন জনগোষ্ঠীর ভূমি সমস্যা সমাধান নকরিলে। এটা জনসমুদ্ৰ হৈছে আৰু ইয়াত অকল বড়ো নহয়, ৰাজবংশী নহয়, সকলো জনগোষ্ঠী প্ৰথমবাৰ এনেকুৱা এটা মিলন ভূমি দেখিবলৈ পাইছোঁ। খুব শান্তিৰে সবে বহি আছে। ইয়াত গাৰো আছে, ৰাভা আছে, কোচ ৰাজবংশী আছে, সূত্ৰধৰ আছে, মাইনৰিটি আছে, বঙালী আছে, বড়ো আছে, আৰু এই অঞ্চলটো আগুৱাই নিয়াৰ আমাৰ দায়িত্ব। 17 বছৰত বিপিএফে এই অঞ্চলটো নেগলেক্ট কৰি থৈছিলে, বিভিন্ন জনগোষ্ঠীক ভয় খুৱাই ইউপিপিএল আহিলে ঘৰ ভাঙিব, এভেকশ্যন কৰিব, খেদি পঠাব, মাৰিব বুলি বিপিএফে ভোট লৈ আছিলে। কিন্তু যোৱা 3টা বছৰ আমাৰ যি মৰম, আমাৰ যি সন্মান, আমাৰ যি শ্ৰদ্ধা আৰু সকলোকে লৈ আগবাঢ়ি যোৱা প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি মন্ত্ৰ সবকে সাথ সবকে বিকাশ, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি এটা ভিজন আৰু বিটিআর চৰকাৰৰ ইউপিপিএল বিজেপিৰ যি এটা আঁচনি, ইয়াৰ দ্বাৰা সকলো উপকৃত হৈছে আৰু সকলো সন্তুষ্ট হৈছে। এইকাৰণে এই নিৰ্বাচনত কোনো প্ৰতিদ্বন্দ্বী নাই আমাৰ প্ৰাৰ্থী। নিউজ 18 অসম নর্থ ইষ্টৰ অনুষ্ঠানত একাংশ লোকে সৃষ্টি করা অপ্রীতিকৰ পরিস্থিতিক লৈ স্পষ্টীকরণ আদিবাসী ছাত্র সংগঠনের। নিউজ 18 অসম নর্থ ইষ্টৰ নির্বাচন কেন্দ্রিক অনুষ্ঠান রণসিঙাত কোকরাঝারত সৃষ্টি হয়েছিল হুলস্থুলীয়া পরিস্থিতির। 30 এপ্রিলত কোকরাঝারত অনুষ্ঠিত হয়েছিল রণসিঙা শীর্ষক অনুষ্ঠান। আদিবাসী ছাত্র সংগঠনের নেতা কর্মীক ইউপিপিএলের নেতা কর্মী সকলে আক্রমণ করার গুরুতর অভিযোগ আছাৰ। আছাৰ কেন্দ্র উপদেষ্টা স্টিফেন লাক্রাক আক্রমণের লক্ষ্য করে লৈছিল একাংশ। আছাৰ প্রয়াত সভাপতি
বস্কো শর্মাকক করা হত্যাকাণ্ডের কথা উল্লেখ করাক লো সৃষ্টি হয়েছিল উত্তপ্ত পরিস্থিতি। হত্যাকারী UPPL দলের হয়ে নির্বাচনী প্রচার চলাই থাকা বলে অভিযোগ উত্থাপন করেছিল স্টিফেন লাক্রাই। এই ঘটনার পিছতে সংবাদমেল সম্বোধন করে আরক্ষীর দোষীক গ্রেপ্তারের দাবি জানাইছে আশার কর্মকর্তা সকলে। আনহাতে নির্বাচন রাইজক বিবেক ভোট প্রদান করবলে আহ্বান জানাইছে আদিবাসী ছাত্র সংগঠনটি। রণসিংহা অনুষ্ঠানত ডিবেট প্রোগ্রাম চলি আসে, ডিবেট শো শেষ হওয়াই নাছিলে। তেতিয়াতে মানে UPPL আমি জানিব পৰা মতে UPPL দলের নেতা কর্মী কর্মবৃন্দই মানে তেওঁলোকৰ ওপৰত মানে ডিবেট নকৰি মানে এই মারধর করা আরম্ভ করা বলে আমি জানিবলৈ পালো। আমি জিলা প্রশাসন তথা বিটিআর প্রশাসনক আমি দাবি জনাও যে এই ব্যক্তিসকলক অতি শীঘ্রে করায়ত্ত করে তেওঁলোকক উচিত শাস্তি বিহার কারণে আমি ছাত্র সন্থায় দাবি জানাইছো। ইয়াৰে সৈতে বাতৰি পাবি দিয়া লৈছো। নমস্কাৰ।